সঁচা কথা ক'বলৈ কৈছোঁ, কিন্তু ভাবি ল, সঁচা কথা ক'বি নে গোটেই জীৱন জেলত থাকিবি? তোৰ বয়সো কম, যদি সঁচা কথা কওঁ তেতিয়া তোক এৰি দিম। ই আকৌ সঁচা কথা কৈ দিব নি? মৰিম আৰু সঁচা কথা ক'লে। অ' ছাৰ, আমি সঁচা কথা কৈছোঁ, আমাক এৰি দিয়ক, আমি নিৰ্দোষী। চুপ, তোক সুধিছোঁ নেকি মই? তোক সোধা নাই নহয়। মনে মনে থাক, একদম মনে মনে থাক, মই ইয়াক সুধিছোঁ। অ' ছাৰ, আমাক এৰি দিয়ক। অ' ছাৰ, আমি নিৰ্দোষী। ছাৰ, আমাক ঘৰলৈ যাবলৈ দিয়ক। আমি গোটেইকেইটা একে টীমৰ হয়, আমি তিনিটা, আমাৰ তিনিটাকে এৰি দিয়ক। মনে মনে থাক, মনে মনে থাক। তহঁতে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ জীৱন ধ্বংস কৰিবা আহিছ ড্ৰাগছ সৰবৰাহ কৰি, হা? তহঁতক ইয়াৰ পৰা কেতিয়াও যাব দিয়া নহয়, গোটেই জীৱনটো থাকিবি জেলৰ ভাত খাই। আমাক এৰি দিয়ক ছাৰ, এৰি দিয়ক। সঁচা কথা ক, তোৰ ওচৰত এতিয়াও সময় আছে। ঐ পোৱালি, সঁচা কথা ক। ছাৰ, মই এইবিলাক ড্ৰাগছৰ লগত একো জড়িত নহয়। মই একো কৰা নাই, ঘৰলৈ যাবলৈ দিয়ক মোক। ছাৰ, মোক এৰি দিয়ক, মই একো নাজানো এইবোৰ, কোনে কেনেকৈ এইবোৰ ড্ৰাগছ আনিছিলে। মই কিন্তু একো কৰা নাই, মোক কোনোবাই ফচাই দিছে, মই নিৰ্দোষী। ছাৰ, আৰু নামাৰিব, কৈ আছোঁ, সঁচা কথা কৈ আছোঁ, আৰু নামাৰিব মোক। ক, প্ৰথমৰ পৰা চব আছে দাদা, ইয়াতে আছে, সেই আগফালৰ ৰুমটোত আছে, বোলা ভিতৰলে। কাহিনী বনাই কথা নক'বি কিন্তু, এইটো বডি দেখিছ নহয় মোৰ। বাইদেউ, এইফাললৈকে আহক। অ' ভণ্টি, আহিলি? অঁ আহিলি দাদা, সুধাই নেৰিবি এইকেইটাক, বিনা কাৰণত ফচাবলৈ আহিছিলে নহয়। ক এতিয়া, সঁচা কথা ক চব। অ' আচ্ছা, তই অ' দাদা, এই চুলি দীঘলটোৱে মোক সেইদিনাখন মোবাইল খুজিছিলে। চিন্তা নকৰিবা বিশাল, সঁচা কথা উলিয়াইহে ইহঁতৰ মুখৰ পৰা। তুমি মনে মনে মোবাইলৰ সেই ৰেকৰ্ডিংটো অন কৰি থৈ দিয়া, সিহঁতৰ মুখৰ পৰা যেতিয়া সঁচা কথা ওলাব তেতিয়া মোবাইলত একদম ৰেকৰ্ডিং থাকি যাব, সেইটোৱে তোমাক নিৰ্দোষী কৰিবলৈ প্ৰমাণ। সেইটোৱে কৰিম। সঁচা কথা ক, ড্ৰাগছ সৰবৰাহ কৰিবলৈ তোক কোনে পইচা দিছিলে? একদম সকলোখিনি ভাঙি পিটি ক। ছাৰ, বছে মোক কৈছিলে ড্ৰাগছখিনি পঠিয়াবলৈ তাৰ পৰা। প্ৰথমৰ পৰা ক। ছাৰ, এই মানুহজনক বছে ফচাই দিছিলে, এই মানুহজনৰ পৰা মোবাইলটো লৈ মোকলৈ ফোন কৰিছিলে, ফোন কৰি কৈছিলে ড্ৰাগছখিনি পঠাই দিবলৈ। তেনেতে মই ফোনত কথা পাতি থাকোঁতে আপোনালোকৰে পুলিচৰ কোনোবা এজন মানুহে কথাখিনি শুনিলে, শুনি পিনে মোক এৰেষ্ট কৰি লৈ আহিলে, সেইখন থানাৰ পৰা আপোনালোকে লৈ আহিলে মোক। সেয়াই কাহিনী, বেলেগ আৰু একো নাই। মজা, চব ৰেকৰ্ডিং হৈ আছে। গম পাওঁ নাই, ড্ৰাগছ সৰবৰাহ কৰাটো যে এটা অপৰাধ। ছাৰ, গম পাওঁ, কিন্তু মোৰ আৰ্থিক অৱস্থা বহুত বেয়া, খাবলৈ একো এটা নাই, থাকিবলৈ ঘৰ নাই, একোৱে নাই। মোৰ নিজৰ বুলি ক'লে অকল মোৰ নিজৰ শৰীৰটোৱে আছে আৰু, বাকী একোৱে নাই। মই বহুত কষ্টত অভাৱত পৰিহে এইবোৰ কামত নামিছিলোঁ ছাৰ, মোক মাফ কৰি দিয়ক, মই আৰু জীৱনতো এইবোৰ কাম নকৰোঁ। কেলে, গোটেই পৃথিৱীখনত দেখোন বহুত কাম আছে, কৰোঁ বুলি ক'লে হাজিৰা কৰিও খাব পাৰ, কিন্তু এই ড্ৰাগছ ব্যৱসায়ত কেলে নামিছিলি? ছাৰ, এইটো ব্যৱসায়ত বহুত পইচা আছে, এই পইচাবোৰ দেখি মই অন্ধ হৈ গৈছিলোঁ, ভাবিছিলোঁ কম দিনৰ ভিতৰতে ধনী হৈ যাব পাৰিম বুলি। ছাৰ, মোক মাফ কৰি দিয়ক, আজিৰ পৰা এইবোৰ কাম নকৰোঁ আৰু, জীৱনতো নকৰোঁ, কাণত ধৰিছোঁ। ইয়াৰ বিচাৰ বেলেগকৈ লোৱা হ'ব। ঐ, অথনিৰ পৰা কেলে মিছা কথা কৈ আছিলি? সঁচা কথা কোৱা নাছিলি কেলে? মিছা কথা ক'বলৈ আহিছা বদমাছ আংকুল, তই মোৰ পাপাক এনে এনে কেলে ফচাই দিছিলি, তাই বহুত বেয়া। ঐ বদমাছ আংকুল, তাই গম পাওঁ নে নাপাওঁ, এইবোৰ যে বহুত বেয়া বস্তু, এইবোৰ খালে যে মানুহ মৰি যায়, তহঁতে বেয়া বুলি জানিও কেলে এইবোৰ বস্তু বিক্ৰী কৰিছিলি, কেলে এইবিলাক মানুহক ফচাইছিলি এনে এনে, ইমান মানুহৰ জীৱন কেলে ধ্বংস কৰি আছ? ফল পাব নহয় ইহঁতে, যাৱত জীৱন কাৰাদণ্ড ভুগিব লাগিব। ভুল হৈ গ'ল আমাৰ, ভুল হৈ গ'ল আমাৰ।
তই একদম কথা নাকবি, মাফ কৰি দিব লাগে। অলপ অলপ কি কৈছিলি মোক মিলামিলি কৰিবলৈ, হা? তই মোক ঘোচ দি কথাটো দবাই ৰাখিব বিচাৰিছিলি, এইবোৰ নচলে কিন্তু, বুজিছ? মই তেনেকুৱা ধৰণৰ পুলিচ নহয়। মোৰ ভুল হৈ গ'ল দাদা, আপোনাৰ পৰা সেইদিনাখন মই মোবাইলটো লৈছিলোঁ, মোক ক্ষমা কৰি দিয়ক, মই বেয়া কামত ব্যৱহাৰ কৰিবৰ কাৰণেহে লৈছিলোঁ, মোৰ ভুল হৈ গ'ল। চুপ, কথা নকবি, মোক দাদা বুলি নামাতিবি। কোনটো যেন আমাৰ ভাইটি আছিলে তই মোৰ, হা? আমি আইন হাতত তুলি নলওঁ বুলিহে, বুজিছা? চব দায়িত্ব পুলিচৰ ওপৰত এৰিছোঁ, নহ'লে মোৰ হাই হিল দি চৰ খালি হয়। বদমাছ আংকুল, গেলা আংকুল, তহঁতে কেলে বহুত বেয়া বস্তু বিক্ৰী কৰিছিলি? তহঁতে তাতকৈ হৰলিক্স বিক্ৰী কৰিলি হয়, ময়ো খাই ভাল পাওঁ, মোৰ নিচিনা মোৰ লগৰ ল'ৰা ছোৱালীবিলাকেও হৰলিক্স খাই ভাল পায়, সেইবিলাকহে ভাল বস্তু, তহঁতে কেলে ড্ৰাগছ বিক্ৰী কৰিছিলি? থাকিবি এতিয়া গোটেই জীৱন জেলত, তহঁতৰ অপকৰ্মৰ শাস্তি তহঁতে নিজেই ভুগিব লাগিব। এই নিৰ্দোষী পৰিয়ালটোক এনেকৈ যে শাস্তি দিলি, ইয়াৰ পৰিণাম তহঁতে ভুগিবি। আৰু কেতিয়াও এনেকুৱা কাম নকৰো। কথা নকবি, তহঁতে যে নিজৰ মুখেৰে স্বীকাৰ কৰিছ, এইবোৰ চব ৰেকৰ্ডিং হৈ গ'ল, বুজিছা? এইবোৰ এতিয়া ছাবমিট কৰা হ'ব, তাৰপিছত মিষ্টাৰ বিশাল নিৰ্দোষী প্ৰমাণিত হ'ব আৰু তহঁতৰ যাৱজ্জীৱন কাৰাদণ্ড। বহুত ভাল হৈছে মামা, তুমি কিন্তু বহুত শাস্তি দিবা এই বদমাছ আংকুলবিলাকক, এনে এনে ফচাবলৈ আহিছিলে। বদমাছ, বেয়া, গেলা আংকুল, গম পাবি তহঁতে এতিয়া, জেলত থাকিবি নহয়, গেলা গেলা ভাত খাবি, তহঁতক ভালকৈ একো খাবলৈ নিদিব, ভালকৈ শুব নাপাবি, থাকিবি গোটেই জীৱন এনেকৈ। অ' ছাৰ, মই একো কৰা নাছিলোঁ, মই অকলে বছৰ লগতহে থাকোঁ, বাকী একো নকৰোঁ, মই একো সৰবৰাহ নকৰোঁ, মোক এৰি দিয়ক। চুপ, কথা নকবি, তই ড্ৰাগছ সৰবৰাহ যে নকৰ তাৰ কি প্ৰমাণ আছে? অপৰাধ কৰাটো যিমান দোষী, অপৰাধীক সহায় কৰাটোও সিমানেই দোষী। বাইদেউ, মিহিৰা, বিশাল, ভণ্টি, তোমালোকে এই বাহিৰৰ সেই ৰুমটোৰ ওচৰতে ৰখাগৈ, মই পেপাৰখন ৰেডি কৰিম, আৰু সেই বিশাল তুমি এটা কাম কৰা, এই অডিঅ'টো মোক হেৰি কৰি দিয়া, হোৱাটছএপত দি দিয়া। অডিঅ' নহয় দাদা, মই ভিডিঅ'য়ে ৰেকৰ্ড কৰিছোঁ, ৰ'বক, মই এতিয়াই আপোনাৰ হোৱাটছএপত চেণ্ড কৰি দিছোঁ। হ'ব দিয়া, আহি গ'ল মোৰ ওচৰলৈ, যোৱা এতিয়া, ৰখাগৈ সেই বাহিৰৰ সেইখনত, তোমাৰ ছিগনেচাৰ এটা ল'ম, তাৰপিছত তোমালোকে চবেই ঘৰলৈ যাব পাৰিবা। ঠিক আছে দাদা, থেংক ইউ। বদমাছ আংকুল, তহঁতে নিজেই ড্ৰাগছ খাই মৰি যা, বেলেগক অন্যায় নকৰিবি। বদমাছ মানুহ। আৰু 5 মিনিট সময়, 5 মিনিট সময় ইয়াত থাক, তাৰপিছতে তহঁতক ইয়াৰ পৰা স্থানান্তৰণ কৰা হ'ব কাৰাগাৰলৈকে। মই যদি এইবোৰ বেয়া কাম নকৰিলোঁ হয়, আজি যদি পঢ়ি শুনি ভাল অফিচাৰ হ'লোঁ হয়, এনেকৈ ময়ো পুলিচ হ'বলৈ পাৰিলোঁ হয়। কেলে যে এইবোৰ কৈছিলোঁ, মা দেউতাহঁতে ইমান মৰমত সৰুৰ পৰা ডাঙৰ কৰিলে, পঢ়ালে, শুনালে, ভাল মানুহ হ'ব নোৱাৰিলোঁ। ইমান মৰমতে সৰুৰ পৰা বগামূলা বুলি মাতে, বগামূলাই ৰাখি দিলে মোৰ নাম, ইমান যে মৰম কৰিছিলে, মা দেউতাহঁতৰ যে মোৰ ওপৰত ইমান আশা আছিলে, চব শেষ কৰি দিলোঁ মই, এতিয়া গোটেই জীৱনটো জেলত থাকিব লাগিব। Heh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 
মই হাজিৰা কৰি খোৱা হ'লে ভাল আছিলে, এইবোৰ ড্ৰাগছৰ ব্যৱসায়ত নামি গোটেই জীৱন মোৰ ধ্বংস হৈ গ'ল। তই দুটা শেষ কৰি দিলি মোৰ উঠি অহা বিজনেছ গেলালি।